প্ৰিয় ৰঞ্জন দাসৰ অন্য এটি ভিডিঅ'লৈ সকলোকে স্বাগতম। আজি আমি এক্সপ্ল'ৰ ইণ্ডিয়া কুইজ টাইমৰ ভাতৃ ছেকেণ্ড পাৰ্টৰ কুৱেশ্যন এনচাৰ সমালোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'ত আমি প্ৰথম পাৰ্টৰ বা কুৱেশ্যন নম্বৰ ওৱানৰ প্ৰশ্ন সমালোচনা কৰিছিলোঁ। আজি আমি কুৱেশ্যন টুৰ যিকেইটা খালী ঠাই আছিলে সেইকেইটা আলোচনা কৰিম। গতিকে সকলোৱে ভিডিঅ'টো শেষলৈকে চাবা। কুৱেশ্যন নম্বৰ টুত কি আছিলে? হাউ ৱেল ডু ইউ ন' ইয়ৰ কাণ্ট্ৰি? কমপ্লিট দ্য ফল'য়িং চেণ্টেন্সেছ। দে আৰ ফৰ্ম দ্য লেচন এণ্ড আৰ এবাউট আৱাৰ কাণ্ট্ৰি। মানে কি কৈছে? তুমি তোমাৰ দেশখনৰ বিষয়ে জানানে? পাঠৰ সহায়ত আমাৰ দেশৰ বিষয়ে তলত দিয়া বাক্যকেইটা সম্পূৰ্ণ কৰা। অৰ্থাৎ আমাৰ এই যি পাঠটোত বহুতো কুইজ সোধা হৈছিলে, সেই কুইজত যিবোৰ প্ৰশ্ন সোধা আছিলে সেই সকলোবোৰ প্ৰশ্ন আমাৰ দেশৰ লগত জড়িত আছিলে। গতিকে তাৰ ওপৰত ভিত্তি কৰিয়ে তলত কেইটামান খালী ঠাইত সম্পূৰ্ণ কৰিবলৈ দিছে। কুৱেশ্যন নম্বৰ এইট আছে, দ্য এনচিয়েণ্ট নেম অফ আসাম ৱাজ কামৰূপ, ইট ৱাজ অলছো নৌন এজ দেচ। অসমৰ পুৰণি নাম আছিল কামৰূপ দেচ, ইয়াক দেচ নামে জনা যায়। উত্তৰটো হ'ব প্ৰাগজ্যোতিষপুৰ। কুৱেশ্যন নম্বৰ বিৰ আছিলে, চুকাফা এষ্টাব্লিছ দ্য আহোম কিংডম ইন আসাম ইন দ্য ইয়েৰ। সকলোৱে জানা যে চুকাফাই অসমত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিলে। ইয়াত প্ৰশ্নটো হৈছে চুকাফাই অসমত আহোম সাম্ৰাজ্য প্ৰতিষ্ঠা কৰিছিল দেশ চনত। ইয়াৰ উত্তৰটো হ'ব 1220 AD, অৰ্থাৎ 1228 খ্ৰীষ্টাব্দত। কুৱেশ্যন নম্বৰ চি, দেশ ডোজ নট শ্বেয়াৰ ইটছ বৰ্ডাৰ উইথ আসাম। দেশৰ অসমৰ সৈতে সীমা লাগি থকা নাই, অৰ্থাৎ অসমৰ চাৰিসীমাৰ লগত মানে কোনখন দেশ লাগি থকা নাছিলে। ইয়াৰ উত্তৰ হ'ব ম্যানমাৰ। কুৱেশ্যন নম্বৰ ডি, দ্য কালাৰ্ছ অফ আৱাৰ ট্ৰি কালাৰ নেশ্যনেল ফ্লেগ আৰ ডেছ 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 এণ্ড ডেছ। ইয়াৰ উত্তৰটো আমি সকলোৱে জানো, মানে আমাৰ জাতীয় পতাকাখনৰ ৰংসমূহ কি কি সকলোৱে জানে, ছেফ্ৰন, গেৰুৱা, হোৱাইট, বগা, গ্ৰীণ, সেউজীয়া। কুৱেশ্যন নম্বৰ ই, হোৱাইট ষ্টেণ্ড ফৰ ডেচ এণ্ড ডেচ। জাতীয় পতাকাত থকা বৰ ৰংটোৱে কি সূচায়, পিচ, শান্তি আৰু টুথ মানে সত্য। কুৱেশ্যন নম্বৰ এফ, মহাত্মা গান্ধী ৱাজ বৰ্ণ ইন ড্ৰেছ ইন দ্য ষ্টেট অফ ড্ৰেছ। জাতিৰ পিতা মহাত্মা গান্ধীৰ জন্ম ক'ত হৈছিলে সকলোৱে জানে, মহাত্মা গান্ধীৰ জন্ম পোৰবন্দৰত হৈছিলে আৰু পোৰবন্দৰ ক'ত আছে, গুজৰাটত। কুৱেশ্যন নম্বৰ জি, অমিত শ্বাহ ইন পঞ্জাৱ ইজ ফেমাছ ফৰ দ্য ড্ৰেছ অফ দ্য ড্ৰেছ। পঞ্জাৱৰ অমিত শ্বাহৰ কিহৰ কাৰণে বিখ্যাত? গল্ডেন টেম্পল এণ্ড শিখ। গল্ডেন টেম্পল মানে স্বৰ্ণ মন্দিৰ আৰু শিখসকলৰ কাৰণে বিখ্যাত। কুৱেশ্যন নম্বৰ ইজ, দ্য লাৰ্জেষ্ট পপুলেশ্যন অফ ইণ্ডিয়ান ৰাইনোছ কেন বি চিন ইন ডেছ। ভাৰতৰ গঁড়ৰ সৰ্বাধিক সংখ্যা ডেছত দেখা পোৱা যায়, অৰ্থাৎ আমাৰ যি জাতীয় প্ৰতীক এশিঙীয়া গঁড়, সেই কথাই কৈ আছে। ক'ত পোৱা যায়? কাজিৰঙা নেশ্যনেল পাৰ্কত। কুৱেশ্যন নম্বৰ আই, দ্য এনচিয়েণ্ট নেম অফ পাটনা দ্য কেপিটেল অফ বিহাৰ ৱাজ ডেচ। বিহাৰৰ ৰাজধানী পাটনা পুৰণি নাম আছিল ডেচ। ইয়াৰ উত্তৰটো হ'ব পাটলিপুত্ৰ। কুৱেশ্যন নম্বৰ জে, দ্য কুতুব মিনাৰ দ্য ৱৰ্ল্ড টলেষ্ট ফ্ৰী ষ্টেণ্ডিং ষ্টন টাৱাৰ ৱাজ বিল্ট ইন ডেচ বাই ডেচ। বিশ্ব আটাইতকৈ ওখ মুক্তভাৱে থিয় হৈ থকা শিলৰ টাৱাৰ কুতুব মিনাৰটো ডেচৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। ইয়াৰ উত্তৰটো হ'ব 1193 কুতুবুদ্দিন আইবাক, অৰ্থাৎ 1993 চনত কুতুবুদ্দিন আইবাকৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল। আৰু ইয়াৰ পৰৱৰ্তী কুৱেশ্যন নম্বৰ থ্ৰী প্ৰশ্ন উত্তৰবোৰ ইয়াৰ নেক্সট ভিডিঅ'ত আলোচনা কৰা হ'ব। গতিকে সকলোৱে নেক্সট ভিডিঅ' অহালৈ ৱেইট কৰা। থেংক ইউ।